ইমান সৰু সৰু হৈছে পাহিটো, পানীও দিয়া নাই এইকেইদিন, সেইকাৰণে এই কলিটোৰ পৰাই আৰু মই কাটিং পুলি বনাব লাগিব। ইয়াৰ পৰাই পুলি বনাব পাৰি, নহ'লে পুলি বনাবলৈ ইয়াৰ টাইম লাগিব বহুত। চ' হাই মোৰ প্ৰিয় দৰ্শকসকল, মই আগতে আপোনালোকক কৈছিলোঁ যে মই এইজোপা সম্পূৰ্ণ ফুলিলে আপোনালোকক দেখুৱাম বুলি লণ্ঠন জবা। গতিকে আজি তাকেই ফুলিছে, সম্পূৰ্ণ ফুলিছে, সম্পূৰ্ণ গছজোপা কলিৰে ভৰি পৰি আছে। সেইবাবে ভাবিলোঁ এতিয়াই দেখুৱাই দিয়া ভাল আপোনালোকক, তাকে দেখুৱাই দিওঁ। আহক তেতিয়াহ'লে এইটো ভিডিঅ'টো সকলোকে নমস্কাৰ জনাই, মই মোৰ চেনেললৈ সকলোকে নমস্কাৰ জনাইছোঁ, স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰোঁ। লণ্ঠন জবা চাওক, মই শ্বৰ্ট ভিডিঅ'ত দিছিলোঁ এপাহ, ফুল এপাহ দেখাইছিলোঁ, কিন্তু এতিয়া গছজোপা এইজোপা চাওক, গোটেইজোপাই ফুলিছে আৰু গোটেই আগলৈকে কলি গছ, মানে এজোপা এজোপা ফুল গছ কলি চাওক, বহুত ওখ, ইমান ওখলৈ মই মোবাইলটোৱে ওখখিনি ঢুকি পোৱাগৈ নাই। কলি গোটেই কলি মেলি আছে এইফালেও, মই তলত থকাখিনিয়ে দেখুৱাইছোঁ, এইখিনি কলি এইকেইটা। কলিটো মৰম লাগে, কিবা খোৱাৰ যেন ফল এটাৰ দৰে লাগে, গুটি হৈ আহে এইখিনি এইখিনি কলিখিনি, কিবা সৰু যেন ফল এবিধ আছে এনেকুৱা, সেই খোৱাৰ সেইটোৰ নিচিনা লাগে মোৰ এই কলিকেইটা। গতিকে এই ফুলজোপা ইমান মৰম লগা, টেকেলিটোৰ দৰে চাওকচোন, কেনেকৈ পাত খায়, মেৰ খায়, গোটেই পাহটো মেৰ খাই পেলাই মাজত টিলিঙাটো ওলমি আছে চাওক, মেৰ খাই দুই তিনি পাক দি মাজত টিলিঙাটো ওলমি আছে, ইমান সুন্দৰ লাগিছে। গতিকে আৰু ডাঙৰ হ'ব ফুলটো, এই চাইজটো আৰু ডাঙৰ হয় তেতিয়া আৰু গুলমুল হয়, ভাল লাগে। কিন্তু মোৰ এই ফুলজোপা হ'ল কি, মই আপোনালোকক আগতেও কৈছোঁ, মই এইবাৰ ছিজনৰ ফুল বিশেষ লগাব পৰা নাই, আনিব পৰা নাই, কাৰণ কেলে মোৰ শৰীৰটো একেবাৰে ভাল নাই, সেইবাবে মই ফুলত এবাৰ ধ্যান দিবই পৰা নাই। যি কেইজোপা আছে তাকেই ফুলিছে, মই তাকেই অলপ ইফাল সিফাল কৰি মেইনটেইন কৰি ফুলাইছোঁ, সেয়াহে দেখুৱাইছোঁ আপোনালোকক। গতিকে এই গছজোপা মই মেইনটেইন কৰিব পৰা নাই, নোৱাৰিলোঁ, তথাপি ওখ হৈ লেংলেংকৈ বাঢ়ি এনেকৈ ফুলিছে এইজোপা চাওক, কিমান ওখ হ'ল গুৰিটো, এইটো গাটো এনেকৈ ইমান ওখ হ'লগৈ। ইয়াক কাটিং কৰিবলৈ নহ'লে, এবাৰেই কাটিং কৰিছিলোঁ, সেই কাটিঙৰে পুলিও বনাই থৈছোঁ অলপ, গতিকে আৰু কাটিং কৰিবলৈ নহ'ল, এবাৰ যেতিয়া ফুলি শেষ হ'ব তেতিয়াহে ইয়াক কাটিং কৰি আকৌ মই পুলি বনাব লাগিব। এই একেবাৰে ইজি, ইয়াৰ এক নম্বৰ কথা হ'ল ইয়াক বচাবলৈ তেনেই ইজি। আপোনালোকে অলপ গোবৰ বালিয়া মাটি দি পেলাই মাটিতেই লগাওক বা টাবতেই লগাওক, য'তেই নলগাওক কিয়, অলপ ৰ'দত প্ৰথমে লগাই অলপ ছাঁত ৰাখিব, দুই তিনিদিনৰ পিছত ইয়াক অলপ ৰ'দত দিব, পানী দি থাকিব লাগিব, মাটিত দিলে পানী ঘনকৈ দিব লাগিব, টাবত ইমান ঘনকৈ পানী দিব নালাগে, গতিকে ই ধুনীয়া গ্ৰ'থ হৈ যায়। খালি টাবতেই হওক বা মাটিতেই হওক আগটো পেঞ্চিং কৰিব লাগিব, তেতিয়া সেই সৰু হৈ জোপোহা, মাটিত কোনো কথা নাই, মাটিত আপুনি যেতিয়াও কাটিব পাৰে, যেতিয়া পেঞ্চিং কৰিব পাৰে, ডালো হৈ যাব, ভালেই হ'ব কাটিং কৰি পুলি বনাবলৈ। কিন্তু টাবত যদি আপোনালোকে ৰুৱে, ইয়াক টাবত খুব ঘনকৈ পিঞ্চিং কৰিব লাগিব, তেতিয়াহে টাবটোত সৰুকৈ জোপোহাকৈ ফুলিবই, আৰু টাবতো ই এনেকুৱাই হৈ যায়গৈ গছৰ দৰে লেংলেংকৈ বাঢ়ি যায়, সেইকাৰণে টাবত অলপ ঘনকৈ ইয়াক পিঞ্চিংটো কৰিব লাগিব, গতিকে টাবত অলপ সাৰো সৰহকৈ দিব লাগিব, সেইবাবে তেনেকুৱা প্ৰচেছকৈ ইয়াক ৰাখিব লাগিব। মাটিত ই একদম বিৰাট ডাঙৰ গছ হৈ যাব যদি আপোনালোকে এবাৰো কাটিং নকৰে বা এবাৰো পিঞ্চিং নকৰে, তেতিয়া বহুত ডাঙৰেই গছ হৈ যাব। কিন্তু তেনেকুৱাও মই ভাবোঁ, বৰ ডাঙৰ গছ এজোপা হ'লে গোটেই গছজোপা যদি এনেকৈ ফুলি থাকে তেতিয়াও খুব সুন্দৰ লাগিব, ভাল লাগিব। মই এজোপা তেনেকুৱা বনাম বুলি ভাবিছোঁ, তেনেকৈয়ে কৰিম। গতিকে ইয়াৰ মেইনটেইনৰ টিপছ বুলিবলৈ একো নাই, কি টিপছ দিম, টিপছ একোৱেই নাই, মই নিজেই পাইছোঁ, কাটিং কৰিলোঁ আৰু বালিয়া মাটি অলপ গোবৰ অলপ দি পেলাই লগাই থৈছোঁ, সেয়াই পুলি হৈ গ'ল, বছ
মই তেনেকেই লগাই থৈছোঁ, কিন্তু আপোনালোকেও হয়তো বহুতে কিবা প্ৰকাৰে লগাব পাৰে, সেইটো আছে প্ৰচেছ। মই মাত্ৰ তেনেকেই লগাইছোঁ আৰু এতিয়া এইজোপাও তেনেকেই ৰুলোঁ। পলস মাটিত মই গুজি থৈছিলোঁ ডালটো, পলস মাটিত গুজি থোৱাতে পোখালে যি পোখালে এইজোপা এই গছজোপা। ইয়াত মই গোবৰ জাবৰ সাৰ একোৱে দিয়া নাই, সেই পলস মাটিতে এইজোপা এনেকুৱা হৈ ফুলি আছে এতিয়া। গতিকে মই তেনেকেই লগাইছোঁ, সেইকাৰণে কৈছোঁ তেনেই যি ইয়াক বচাবলৈ, ইয়াৰ কাটিং বনাবলৈ, সেইকাৰণে মই আপোনালোকক এই ভিডিঅ'টোৰ দ্বাৰাই জনাই দিছোঁ। এজোপা লনঠন জবা, লনঠন জবা বুলি কওঁ। গতিকে ইয়াৰ শুৱনিটোৱে গছজোপা বৰ বিশেষ ঠিক নহ'লেও, কিবা ফুল নুফুলোতে গছজোপা ইয়াৰ পাতটোৱে কেতিয়াও ফুল গছ নিচিনা নালাগে, কাৰণ পাতটো ইয়াৰ কিবা এই কিবা এনেকুৱা হাবিত এবিধ গছ আছে, সেই তেনেকুৱা পাতখিলাৰ দৰে লাগে, কেতিয়াও ফুল গছ নিচিনা নালাগে। যেতিয়া ফুলপাহ ফুলিব তেতিয়াহে এইজোপা গছ নিচিনা লাগে, সেইবাবে এনেকুৱাকৈ মানে ফুল গছ এজোপা হয়। পাতৰ শুৱনি নহয়, ফুলৰ শুৱনি তেনেকুৱা। গতিকে এইজোপাৰ তেনেকেই আপোনালোকে লগাব। মই আপোনালোকক আগতে দেখুৱাইছিলোঁ এপাহ ফুল বা শ্বৰ্ট ভিডিঅ'ত দিছিলোঁ, কিন্তু কৈছিলোঁ যে যেতিয়া গোটেই সম্পূৰ্ণ গছজোপা ফুলিব মই ভিডিঅ' বনাই দিম। গতিকে আজি মই আপোনালোকক তাকেই দেখুৱালোঁ, গোটেইজোপা ফুলিলে। আৰু আছিলে তলত কলি, ইয়াত এইফালে বহুত কলি আছিলে, কিন্তু কি হ'ল, বান্দৰ আহি ছিঙি পেলাই খাই পেলালে। জবা ফুল মোৰ বহুত আছে, সব ভেৰাইটিজ আছে, ফুল ফুলিবই নাপায়, কলিতে বান্দৰে আহি ছিঙি খাই পেলায়। বান্দৰ বৰ সাংঘাতিক বান্দৰ এভেইলেবল আমাৰ ইয়াত বান্দৰ। গতিকে তেনেকুৱা হয়, আপোনালোকেও এনেকৈ লগাব লনঠন জবা, খুব সুন্দৰ লাগিব, ফুলিলে খুব ভাল লাগে। মই সাৰ জাবৰ নিদিয়াকৈও মোৰ পাহটো এনেকুৱাই হৈছে, কিন্তু সাৰ জাবৰ দিয়াহেঁতেন, ভালকৈ মেইনটেইন কৰাহেঁতেন আৰু ডাঙৰ হ'লহেঁতেন পাহিটো। তেনেদৰেই লনঠন জবা লগাব পাৰি, ফুলাব পাৰি। গতিকে আপোনালোকে লগাব, কাৰ কাৰ কেনেকৈ ফুলিছে, কেনেকৈ লগাইছে, কেনেকুৱা লাগিলে ভিডিঅ'টো চাই মোক সকলোৱে ভিডিঅ'টো চাই কমেণ্টত জনাব। আৰু আগলৈ এনেকৈ ভিডিঅ' চাই থাকিবলৈ প্লিজ লাইক শ্বেয়াৰ কৰিব, বেল আইকন প্ৰেছ কৰি ল'ব, সদায় মোৰ ভিডিঅ' চাবলৈ পাব। এনেকৈ মোৰ ভিডিঅ' চাৰিদিনৰ মূৰে মূৰে, চাৰিদিন খুব বেছি, পাঁচদিনৰ মূৰে মূৰে দিওঁ মই, আবেলি 5 বজাত ছেকেণ্ড টাইম 5 বজাত আপলোড কৰোঁ। আৰু চাৰিদিন খুব বেছি, 5 দিন, এদিন লেট হ'বও পাৰে, গতিকে 4 বা 5 দিনৰ মূৰতহে মই ভিডিঅ' সদায় আপলোড কৰোঁ। এই 2টা দিনত মোৰ ভিডিঅ' চাবলৈ পাব আপোনালোকে। গতিকে নতুনকৈ যিসকলে চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকন প্ৰেছ কৰি ল'ব। গতিকে আজিলৈ মই আপোনালোকৰ পৰা এইখিনিতে সামৰি ভিডিঅ'টো নমস্কাৰ জনাইছোঁ। সকলোৱে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।